গুড মৰ্ণিং সকলোকে মোৰ পেজৰ চেনেলটোলৈ স্বাগতম এতিয়া আকৌ ফেচবুকত লাগি থাকোঁতে লাগি থাকোঁতে ইউটিউবৰ মানুহখিনিয়ে বেয়াই পাইছে নেকি কমেণ্ট নকৰাই হ'ল বেয়া চেয়া নাপাব আকৌ দেই মই আপোনালোকক ৰিপ্লাই কৰোঁ নহয় ৰাতিপুৱা ৰাতিপুৱা কথা এটা কৈছোঁ মই মানে ৰাতিপুৱা যেতিয়া আৰয়াক ব্ৰেকফাষ্ট কৰাই থাকোঁ তেতিয়া মানে তাইক মই যি পাৰোঁ মানে শিকাই থাকোঁ এ ফৰ এপল বি ফৰ বল তেতিয়া এটা ভিডিঅ'ত মানে মই মানে আৰিয়া সৰু হৈ আছে তেতিয়া মই মানে জনীজনী এছ পাপা কৈছোঁ তাত এজন মানুহে কমেণ্ট দিছে কৈছে আপুনি ছোৱালীজনীক জনীজনী শিকোৱাতকৈ নাজানোহোৱা নতো শিকাওক বুলি কৈছে এটা কথা জানেনে হয় প্ৰাৰ্থনাটো জানিব লাগে প্ৰাৰ্থনাটো নিশ্চয় আমাৰ আৰিয়া এতিয়া জানে হা কিন্তু আজিকালি স্কুল এখনত এডমিশ্যন দিবলৈ যোৱাৰ আগত কিমান কি লাগে আপুনি জানেনে এজনী ছোৱালীক একো নিশিকাই যদি স্কুলখনত দি দিওঁ সেই টিচাৰগৰাকীও কিমান কষ্ট হ'ব আৰু এডমিশ্যনটো নাপায়েই শিকাব লাগে প্ৰাৰ্থনা শিকাব লাগে পঢ়াবও লাগে চব কৰিব লাগে মানুহৰ ইমান সৰু সৰু কথাত মানে হয় পঢ়াটো স্কুলত শিকিব সেইবুলি গোটেইখিনি আমি স্কুলতে এৰি দিম আমাৰ কোনো দায়িত্ব নাই নেকি মাক দেউতাক হিচাপে পেৰেণ্টছ হিচাপে একোৱেই আমাৰ দায়িত্ব নাই নেকি চব স্কুলত কৰিব ন যেতিয়া ন মাহ দহ দিন পেটত লৈ থাকোঁতে কোনেও সোধা নাছিলে তেতিয়াবা মই ভিডিঅ' দিয়া নাই ঠিক আছে কোনো কথা নাই এতিয়া ল'ৰা ছোৱালী এটা জন্ম দিছোঁ তাৰ ওপৰততো আমাৰ অধিকাৰ আছে প্ৰফেচনেলটো যদি পাৰ্চনেল কৰিবলৈ যাওঁ নহয় বহুত বেছি প্ৰব্লেম হ'ব সেইকাৰণে প্ৰফেচনেলটো প্ৰফেচনেল হিচাপে থাকক পাৰ্চনেল লাইফটো পাৰ্চনেল লাইফ হিচাপে থাকক মৰম দিছে বহুত ভাল পাইছোঁ বহুত মানুহৰ মানে কিছুমান মানুহ দেখিছোঁ এনেকুৱা মানে ছোৱালীজনীক অসমীয়া স্কুলত দিব ছোৱালীজনীক আমুক পিন্ধাব আমুক পিন্ধাব এনেকুৱা নিপিন্ধাব এইটো খোৱাব এইটো নোখোৱাব আমি মানুহ নহয় নেকি আমি জানো নহয় আমি মানে কিছুমান ক্ষেত্ৰত মানে ভাল নালাগে জানি আমাৰ দায়িত্ব আছে আমি কৰিম আমি কৰিম নহয় অসমীয়া মিডিয়ামতে দিওঁ বা ইংলিছ মিডিয়ামতে দিওঁ আমি দিম তাই ভৱিষ্যতটো চাই আমি দিম চব যদি বেলেগক দি দিওঁ তেনেহ'লে আমাৰ ল'ৰা ছোৱালী হিচাপে জন্ম দিয়া কি অৰ্থ থাকিলে কওক না দেখাই দিছোঁ আৰু ৰেচিংখনৰ ওচৰত বহি আছোঁ মানে গম পাইছে নহয় উঠাই আছোঁ পাঁচ মিনিট পাঁচ মিনিট গৈ আছে কোনোবা ওচৰত বহি থাকিলে শুই থাকিব পাৰি নি বাৰু হা এনেকুৱা মানুহ মানে নহয় চাৰে দহটা মিনছ চাৰে দহটাতে লাগিলে বেছিকৈ হ'ব কিন্তু কম নোহোৱে ভাই খোজকাঢ়িছিলে ৱেইটটো কমাইছিলে আকৌ ৱেইটটো বাঢ়িছে যে সেইকাৰণে এতিয়া বিচনাখনৰ পৰি ভাল পায় আৰু নাইকিয়া সাপটো গোটেই কাইলৈ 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 খাবলৈ কিন্তু নেৰে খাম আজিৰ পৰাই খোজকাঢ়িম কাইলৈ পৰা সেই কাইলৈ দিনটো কিন্তু কেতিয়াও নাহে মানে মাথাটো গৰম উঠি গৈছে দাঁতটো কৰোচোনতে কৰোচোনতে এই দাঁতকেইটা ভাগি থাকে বুলিয়ে ভয় হৈছে মোৰ এতিয়া মানে ধ্যান নিদিওঁ বুলি ভাবোঁ কিন্তু ধ্যান কেনেকৈ নিদিমে চিৰিদলৈ এতিয়া উঠি গ'ল ইমান ধুনীয়াকৈ মাতি থাকোঁ উঠাচোন উঠা উঠা উঠি দিয়া আৰু নুশুনে মোৰ মানে দাঁতকেইটা ভঙাবলৈ মন আছে আৰু মানে মোৰ এই খংটো শুনিলেহে মানে উঠিবলৈ মন কৰে স্বাস্থ্যটো যে একেবাৰে গুৰুত্ব নিদিয়েও বাকীবোৰক গুৰুত্ব দিলেও কিন্তু স্বাস্থ্যক গুৰুত্ব নিদিয়ে ব্ৰেকফাষ্ট কৰিবলৈ বহিছোঁ আৰু আমাৰ ইং গাটো দুৰ্বল দুৰ্বল লাগি আছে খালি যেনেকৈ ভাত অকণমান খালে খালেহে জোৰ পাবহে নহয় জ্বৰ চ্বৰবোৰ ভাল হ'ল গাটো দুৰ্বল লাগি আছে বোলে মটৰ গোজানী বনাইছে ওপৰ পিঁয়াজ সেয়া দিছে মিক্স কৰি দিম ন বইল দিম যেতিয়া থ্ৰেডিংখিনি মানে ভাল হৈ নাথাকে চাবচোন মুখখন হাজাৰ চাফা কৰিলোঁ চাফা যেন নালাগে সেইকাৰণে বোলো এতিয়া থ্ৰেডিংকণ কৰি আহোঁগৈ আৰু বৰ ওচৰত কৰিলেহে আমি শান্তি পাওঁ বাজি মই নকৰিমেই যাওঁ থ্ৰেডিংটো কৰি আহোঁগৈ পাৰ্লাৰ আহি পালেহি দেই থ্ৰেডিংটো কৰি দিলোঁ এতিয়া মুখখন চাফা চাফা লাগিছে দেই অ ভাতটো খুৱাবলৈ লৈছোঁ মনে বিচৰা বস্তুটো খুৱাব লাগিব ন তেতিয়াহে ভাতটো মুখখন মেলিব মানে তুমি টিভিটোকে চোৱা মই ভাতটো খাই আহোঁ নতুনকৈ নিয়ম এটা লৈছা ভাত খোৱা টাইমত পিছত ল'ব লাগে আকৌ এইকেইদিন বাৰু ভাত খাবলৈ যোৱাৰ আগতে হাগি টিকা ধুৱাব লগা হোৱা নাই পিছবেলা হ'লেও ধুৱাবই লাগে বাৰু মই ভাতটো খাই আহোঁ দেই বান্ধি লৈ যাব লাগিব এতিয়া উপায় নাই টাইম হৈছে চাৰিটালৈ পাঁচ মিনিট আছে দেই নেলপ্লেচ লগাই লওঁ ধুনীয়াকৈ এয়া নেলপ্লেচ লগোৱা দেখিলেই নহয় ছোৱালী আহিলেই হাতখন আঙুলিকেইটা দেখুৱাই দিয়া এইয়া ছোৱালীহে নলপ্ৰেচ লগাবলৈ একদম টতনিকা কৰিলে ক'লোঁ মই আঙুলিকেইটাক লগালোঁ আৰু এয়া লগাই দিছোঁ বহুত বস্তু আনি থোৱা হয় কিন্তু ঘঁহাই নহয় চাহৰিয়ে যাওঁ সেইটো কাৰণে মোৰ এতিয়া লগাই লওঁ মুখত আৰিয়া যিহেতু শুই আছে নহ'লে আৰিয়াই দেখিলে আৰিয়াক লাগে যে মানে আৰিয়াৰ কাৰণে লুকাই লুকাই কৰোঁতে কৰোঁতে বস্তুবোৰ বহুত পাহৰি যাওঁ এতিয়া এইটো লগাই লৈছোঁ এইটো শুকাবলৈ দিব লাগিব এইটো যে এইটো বহুত আগতে ওলোৱা সৰুৰ পৰাই দেখা বাৰু দেই এইটো যে মোৰ বসন্ত ওলাইছিলে তেতিয়া মোক মনচুমীয়ে ক্লাছ ছেভেনত আনি দিছিলে দেই বহুত দাগ যায় আকৌ দেই এইটো আৰিয়া শুই থাকোঁতে বোলো কৰি লওঁ কাপোৰ প্ৰেছ কৰি ল'লোঁ তাই কাপোৰবোৰ উলিয়াই লৈছোঁ পিছে ক'লৈ উলিয়াইছোঁ পিছত গম পাব মোবাইলটো খুলিবই নোৱাৰি ন হেল্ল' গাইজ হাই গাইজ সেনেকেই থাকে ন আৰে মুখত এইবোৰ লগোৱাৰ পিছত যে শুকাই গ'লে নহয় কথা নাপাতিব গম পাইছে নহ'লে স্কিনটো মানে দাগ বহি যায় সেইটো কথা বহুতে নাজানে আৰু এটা কথা কওঁ ইয়াতে আজিকালি ব্ৰেষ্ট কেঞ্চাৰ মেক্সিমাম ছোৱালীয়ে হয় ন সেইটো কাৰণে ডক্টৰজনীয়ে এটা এক্সাৰচাইজ দেখুৱাইছে এই হাতখন যে এনে এক্সাৰচাইজকেইটা সকলোৱে কৰিব যে পাৰ্টিকুলাৰ কোনোবা মানুহৰেহে যে ব্ৰেষ্ট কেঞ্চাৰ হ'ব সেইটো নহয় কাৰ হ'ব কোনো ঠিকনা নাই ন সেইকাৰণে এনেকৈ অৱশ্যে এইকেইটা কৰিবই এনেই পাঁচ মিনিট সময় হ'লেও কৰিব ভয় লাগে ন কিন্তু ব্ৰেষ্ট কেঞ্চাৰটো আজিকালি নৰ্মেল বেমাৰৰ টাইপৰ দেই বেমাৰৰ নিচিনাই হৈ গ'ল আৰু যাৰে টাৰে হয় সেইকাৰণে সেইকেইটা এক্সেচাইজ কৰিব লাগে বুলি ডক্টৰগৰাকীক জনাই দেখুৱাইছে সেইকাৰণে মই বোলো আপোনালোককো জনাই দিম আৰু দিছেনে এতিয়া এইখিনি শুকাই গ'ল শুকাই যোৱাৰ লগে লগে খাব নামটো হৈছে গল্ড এভাৰিউথ মই ছালখন এৰাই দিছো আৰু অকল হাতেহে ছাল এৰাই নেকি মানুহো ছাল এৰাব পাৰে ওলাই ললো বেছি মেখেলাবোৰ চুচৰি গলে কি হয় জানিলে বৰ লেতেৰা হৈ যায় মই বেয়া পাওঁ মানে বিয়া বুলি ক'লে আকৌ গহনা গাঁঠৰি নিপিন্ধিলে নহয় যে আকৌ ভালেই পাওঁ কিন্তু কেতিয়াবা মানে একদম কোচকেইটাৰ লগত ইমান প্ৰব্লেম হৈ যায় নহয় মা ওলাই আছে আয়াক প্ৰথমতে উলিয়াই লৈছোঁ নহ'লে বাৰ বজাই দিয়ে যে বেলেগ এটা ফ্ৰক পিন্ধাব লৈছিলোঁ নিপিন্ধে ইমান ধুনীয়া হোৱাইট কালাৰ ফ্ৰক এটা আছিলোঁ গোটেইজনী প্ৰিঞ্চেছ লাগিলে যে নিপিন্ধে দেখাই দিছো ভৰি খুৱাইছে দেই মাংস খাই দিছো দেই নহয় নাখালে বেয়া পাব যে সেইকাৰণে খাই দিব লগা হৈছে এনেকুৱা দেখুৱাইছো আৰু আমি খাই বৈ ৰাখিলো বিয়া বিয়া খাই আহিলোগৈ তই নাতিনী এজনীৰ বিয়া আছিলে সেইদিনাখন যে গৈছিলোঁ আহি লোৱাৰ লগে লগে কাপোৰকেইটা খুলিবই লাগিব অকণমান টাইম ৰখিবলৈ টাইম নাই তাই মানে আগতে শান্তিবিয়া আৰু বৰবিয়া কইনাবোৰক কেনেকুৱা সজোৱা হয় ন বগা ৰঙা সেউজীয়া পোট দিয়ে এতিয়া অৰিজিনেল আইলেছেই থাকে এতিয়া ডুপ্লিকেট আইলেছ কেনেকুৱাক ধুনীয়াকৈ সজাই দিয়ে মানে মানুহে ভাবিবই লাগিব শান্তিবিয়া নে বৰবিয়া বুলি চাগে সময়ৰ লগে লগে কিমান সলনি হৈ গৈছে ন আমাৰ ছোৱালী তেওঁ মানে আৰু কি সলনি হ'ব ঠিকনা নাই আৰু আৰু ক'ৰবালৈ যাবলৈ থাকিলে এক্সাইটেডটো কেনেকুৱা থাকে ন একদম মানে ভাগৰ নালাগেই আৰু আহি পোৱাৰ পিছত ভাগৰ লাগে আজিকালি মানে কেৱল ভাগৰ লাগে মই বুজি পাইছোঁ ছোৱালীক লগত নিয়া চম্ভালা কিবা লাগি যায় মানে সেয়াই আৰু ছোৱালীৰ লগত এতিয়া বহি আছোঁ ছোৱালী অ থৌ দা চাইছ এতিয়া কেতিয়াবা ভাবোঁ জানেনে মই মইতো ঢেৰ ভাবোঁ আপোনাকে ভাবে নাভাবে মই নাজানো কিন্তু মই বাথৰুমলৈ সোমোৱাৰ লগে লগে ঢেৰ কথা মগজলে আহে আৰু বাথৰুমৰ পৰা বাহিৰলৈ অহাৰ লগে লগে কথাবোৰ পাহৰি যাওঁ এতিয়া মোৰ কথা এটা মনত পৰিছে আমি একচুৱেলি নিজৰ বাবে জীয়াই আছোঁ নে বেলেগৰ বাবে জীয়াই আছোঁ বাৰু মই সেইটোকে ভাবি পোৱা নাই কাৰো বেজিয়াইছোঁ বাৰু এই অকলে অকলে থকাই ভাল জাননে এই বিয়া চিয়া একো হ'ব নালাগে তেতিয়া খালেও খালে নেখালেও নাই হয়নে এইবোৰনো কোনে দিলে হয় এইবোৰ কোনে বনালে বাৰু বিয়া পাতিব লাগিব সংসাৰ কৰিব লাগিব ল'ৰা ছোৱালী জন্ম দিব লাগিব ল'ৰা ছোৱালীক প্ৰতিপালন কৰিব লাগিব তাহাঁতক আকৌ পঢ়াই শুনাই মানুহ কৰি বিয়া পাতি দিয়ালৈকে উফুৰা বুঢ়া কৰিহে আনিব মানে কালি জীয়াই আছোঁ বাৰু নিজৰ কাৰণে এইটো নাথাকেই একো হয়নে নহয় কওকচোন ক'ৰ পৰা ডাঙৰ হ'লোঁ মাৰ চাৰ খাই ডাঙৰ হ'লোঁ পঢ়িব লাগে প প প পকে ডাঙৰ হ'লোঁ পঢ়া শুনা কৰি থাকোঁতে অলপ মাৰ্ক আনিলে তাৰপিছত পঢ়া শুনা কৰি চাকৰিটো নাপালোঁৱেই প্ৰাইভেটতে কৰিলোঁ আৰু প্ৰাইভেটত কৰি থকা টাইমটোতহে যি নিজৰ কাৰণে অকণমান জীয়ালোঁ আৰু নিজৰ বুলি নিজৰ বুলি ভাবি জীয়াবলৈ লওঁহে তেতিয়া আকৌ ঘৰখন মনত পৰি যায় নহয় তাৰপিছত আৰু বোলো অকণমান বিন্দাছকৈ জীয়াও বিন্দাছকৈ জীয়াবলৈ ভাবোঁহে ভাবিছিলোঁহে আকৌ বিয়া হ'লোঁৱেই নহয় বিয়া হৈ আকৌ সংসাৰ সোমালোঁ আকৌ নতুন এখন ঘৰ পালোঁ সেইখন ঘৰক আকৌ নিজৰ কৰিবলৈ ল'লোঁ সেইখন ঘৰত মানে মোৰ স্থান এটা একদম স্থিৰ কৰিবলৈ ল'লোঁ মানে মৰম দিলেহে মোক মানে আপোন বুলি ভাবিব সেইয়া স্থান লৈ মেলি আৰু আকৌ স্থানটো লৈছোঁহে আকৌ স্থান এটা আহিয়েই গ'ল নহয় টপকিয়ে পৰি গ'ল নহয় এইটো এই কচুটো আহি গ'ল নহয় এতিয়া এই কষ্টুটোক লৈ ভাবি থাকিব লাগে নিজৰ কাৰণে নায়েই আৰু ইমানজনৰ কথা এয়া ল'ৰা ছোৱালীৰ কথা ছোৱালী কথা বক কাৰণে নিজৰ কাৰণে জীয়াবলৈ নাপাওঁ নহয় আমি তেনেহ'লে জন্ম লওঁ কেলেনো কেনেকুৱা পাজুল লাইফো ভগৱান নিজৰ বুলি কয় আকৌ নিজৰে নাই একো আনৰ কাৰণতেই জীয়ানে জীয়াতেই যায় হয়নে নহয় কথা খায় বাৰু নে ময়ো উল্টা পোল্টা ভাবিছোঁ বাৰু প্লিজ মোক কোনোবাই জনাব দেই আৰু তাৰ মাজতে কথা এটা কওঁ স্মৃতিশক্তি যাৰ মানে স্মৃতিশক্তি গৈছে মোৰোতো গৈছে তাৰ কাৰণে এক্সাৰচাইজ এটা দিছে আমি গোটেই বডিটোৰ সেই কথাহে ভাবোঁ হাতৰ চৰ্বি কমিবৰ বাবে হাতৰ মাচল কমিবৰ বাবেহে চিন্তা কৰোঁ ন কেতিয়াও মগজৰ স্মৃতিশক্তি বাঢ়িবৰ কাৰণেতো নকৰোঁ তাৰ কাৰণে এটা উপায় আছে কালিৰ পৰা ময়ো কৰিব লৈছোঁ এনেকৈ কৰিব এনেকৈ কৰিব এনেকৈ কৰিব এনেকৈ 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 দেই কৰিব দেই এতিয়াৰ পৰা মোৰো স্মৃতিশক্তি বাঢ়িব আৰু ময়ো কথা নাপাহোঁ আকৌ তই কি লাহে লাহে কথা স্মৃতিশক্তি বাঢ়িবলৈ ধৰিব আৰু আপোনাকো ট্ৰাই কৰিব মুঠতে জীৱনটো যেনেকৈ জীয়াব বিচাৰিছে তেনেকেই জিয়ক বুজি পাইছে আজাদ পাঞ্চী টাইপৰ আনচাৰটো দিব কিন্তু দেই কাৰণে জাওঁ আমি নিজৰ কাৰণে নে বেলেগৰ কাৰণে ঠিক আছে তেন্তে দিয়ক আজিলৈ ৰাখিছোঁ সদায় কোৱাৰ দৰে কওঁ ভগৱানে সকলোৱে মংগল কৰক সকলো সদায় ভালে থাকক গুড নাইট